একাডেমিক লাৰ্ণিংছৰ ফালৰ পৰা আমি আজি আপোনালোকক আকৌ এবাৰ ৱেলকাম কৰিছোঁ আজি কিছুদিন ধৰি আমাৰ ক্লাছ অফ আছিল আজি আজি পুনৰ আমি সময় পাইছোঁ গতিকে আপোনালোকলৈ আজি প্ৰিফিক্স আৰু চাফিক্সৰ বিষয়ে আজি কিছু আলোচনা কৰিম বুলি আজি আহিছোঁ এতিয়া চাওক প্ৰিফিক্স আৰু চাফিক্স কি সহজ বস্তু প্ৰিফিক্স যিটো যিবোৰ শব্দ এটা ৱৰ্ডৰ আগত আহে আৰু চাফিক্স আছে যিবোৰ শব্দ এটা শব্দৰ পিছত লাগে শব্দ বুলিয়ে কৈছোঁ এইবোৰ বাট এইবোৰৰ নিজাকৈ একো ধৰণৰ অৰ্থ নাই এওঁলোকে বেলেগ শব্দৰ লগত লগ লাগি সেই শব্দটোৰ মিনিং চেঞ্জ কৰে গতিকে ফাৰ্ষ্টতে আহক আমি বুজো প্ৰিফিক্স এই প্ৰিফিক্স কামছ টু দ্য বিগিনিং অফ এ ৱৰ্ড টু ছাজেষ্ট অপজিট অ নথ কিবা এটা শব্দৰ অপজিট বা সেইটো নহয় এইটো বুজাবৰ কাৰণে সাধাৰণতে প্ৰিফিক্স শব্দবোৰ ইয়াত আহে প্ৰিফিক্সবোৰ মানে শব্দৰ লগত লগ লাগে এতিয়া একজেক্টলি সকলো প্ৰিফিক্সৰ কাম একে বুলি আপুনি ক'ব নোৱাৰে যদি ইয়াত কৈছোঁ চ' সকলোৱে অপজিট বা নট বা তাৰ নিগেটিভ মিনিংটোৱে নুবুজাবও পাৰে কিছুমান এক্সেপশ্যন আছে দেখিম বাৰু সেইবোৰ আমি অন্যহাতে ছাফিক্সত কি হয় চাফিক্স এই চাফিক্স কামছ এইটো দুবাৰ গ'ল লিখা গ'ল বাৰু একো নাই ড'ন মাইণ্ড এই চাফিক্স কামছ টু দ্য এণ্ড অফ এ ৱৰ্ড টু ছাজেষ্ট দ্য পাৰ্ট অফ স্পীচ অফ দ্য ৱৰ্ড সেই ৱৰ্ডটোৰ যিবিলাক পাৰ্ট অফ স্পীচ এটা ৱৰ্ডৰ নাউন ফৰ্ম থাকে তাৰ এডজেক্টিভ ফৰ্ম থাকে এডভাৰ্ব ফৰ্ম থাকে বিভিন্ন ধৰণৰ ফৰ্ম থাকে ভাৰ্বিং ভাৰ্বৰ কাৰণেও ইউজ কৰা হয় কিছুমান ৱৰ্ড ভাৰ্ব হৈ যায়গৈ গতিকে সেইবোৰৰ কাৰণেহে ছাফিক্সটো ব্যৱহাৰ হয় ছাফিক্সৰ কিন্তু আপোনাৰ হেৰি বহুত আছে তাৰ কাম বহুত আছে এতিয়া হওক ফাৰ্ষ্টতে আমি কিছুমান কমন কেইটামান প্ৰিফিক্স আৰু ছাফিক্স ইয়াত ৰাখি থৈছোঁ আপোনালোকক এম চি কিউবোৰ যিবোৰ আহিব এম চি কিউত আপোনালোকৰ এটা ৱৰ্ড দিব ৱৰ্ডটো দি পেলাই ক'ব যে তলৰ কোনটো ছাফিক্স বা প্ৰিফিক্স ইয়াৰ লগত মানে শ্বুট কৰিব কোনটো ইয়াৰ লগত কানেক্ট হ'ব গতিকে আপোনালোকে ধৰি লওক এটা ৱৰ্ড দিলে ক'ড ধৰি লওক ক'ড দিলে ক'ড দিয়াৰ পিছত আপোনাৰ অপশ্যনত থাকিব হয়তো অভিয়াছলি ডিটো থাকিবই তাৰ বাহিৰেও এনেকুৱা আৰু দুই এটা চাফিক্স বা প্ৰিফিক্স বা ছাফিক্স অপশ্যনত থাকিব এতিয়া আমি আগতীয়াকৈ জানিব লাগিব যে কিছুমান শব্দৰ লগত কিছুমান নিৰ্দিষ্ট প্ৰিফিক্স বা ছাফিক্সহে এড হয় গতিকে ফাৰ্ষ্টতে আমি জানি লওঁ যে একজেক্টলি হোৱাট আৰ দ্য প্ৰিফিক্স এণ্ড হোৱাট আৰ দ্য কমন ছফিক্স চ' প্ৰিফিক্স বুলি ক'লে এইবোৰ আহি যায় ডি ডিচ এক্স ইল ইন ইম ইন মিছ মেল নন প্ৰি প্ৰ' ৰি আন চ' এইবোৰৰ প্ৰায়বোৰৰে কাম হৈছে কি তাৰ এক্টিভিটিবোৰৰ বিষয়ে কোৱা সাধাৰণতে আমি অপজিটবোৰ বেছিকৈ কওঁ বা কিছুমান বস্তু এক্সপ্ল'ৰ কৰাটো বুজাওঁ নট অনলি দ্য অপজিট বাট এক্সপ্ল'ৰ যেনে ক'ড এটা ক'ডটো আমি ডি ক'ড কৰোঁ বুলি কওঁ যে ক'ডটো আমি যেতিয়া ক'ডটো নোহোৱা কৰোঁ তাৰ অৰ্থটো প্ৰকাশ কৰোঁ বা তাক ক'ডটো ভাঙিব চেষ্টা কৰোঁ তাকেই আমি কি বুলি কওঁ ডি ক'ড কৰোঁ ইয়াত আকৌ এইটো দেখিছানে এইটো নিগেটিভ হৈছে এটা হৈছে ইনক্ৰিজ এটা হৈছে ডিক্ৰিজ ক্ৰিজৰ লগত ইন যদি লগ লাগে তেতিয়া সেইটো হ'ব ইনক্ৰিজ বঢ়াই দিয়া আৰু ডিক্ৰিজ ডিটো লগালে তাৰ অৰ্থটো কি হ'ব কমাই দিয়া বাঢ়া কমা ডিচটোৱে কেনেকৈ অপজিট বুজাইছে ডিচএগ্ৰী ডিছএপিয়েৰ আদাৰৱাইজ এগ্ৰী আৰু এপিয়াৰে পজিটিভ চেন্সত ইউজ হয় তেনেকৈ এক্সেল এক্সপ্ল'জন প্ল'জন বস্তুটো যেতিয়া এক হেৰি হয় এক্সপ্ল'জ হয় তাৰ এক্সপ্ল'জ হয় এক্সপ্ল'ৰ কৰা কথাটো বুজাইছে ঠিক তেনেকৈ ইলিগেল লিগেলৰ অপজিট ইলিগেল সেইখিনি আৰু এটা কথা মনত ৰাখিব লাগিব আমি বহুত ছাফিক্স প্ৰিফিক্স বা ছাফিক্স যেতিয়া এইড হয় কিছুমান লেটাৰ ডাবল হৈ যায় এয়া আমি নিৰ্দিষ্টকৈ মনত ৰাখিব নোৱাৰোঁ কিন্তু যিবোৰৰ হয় সেইবিলাক আমি জাষ্ট এইটো প্ৰেক্টিচ কৰি থাকিলে লাহে লাহে আমি ৱৰ্ডবোৰ মনত ৰাখ ৰখাব পাৰিম যে কোনবিলাক কোনবিলাকত লেটাৰ ডাবল হৈ যায় যেনে ইয়াতো যদি চাই এইটো চাওক স্মল এনে স্মলত ছিংগল এল কিন্তু ইয়াত চাফিক্স লগাৰ লগে লগে ই এছ টি লগাৰ লগে লগে এল ডাবল হৈ গ'ল ঠিক তেনেকৈ ৰানিং ৰাণ লিখিলে আমি আৰ ইউ এন লিখোঁ কিন্তু তাৰ লগত যেতিয়া এই আই এন জি চাফিক্সটো লগাম তেতিয়া কি হৈ যাব ৰানিং এন ডাবল হৈ যাব ঠিক তেনেকৈ এইখিনি হৈছে আপোনালোকৰ প্ৰিফিক্স চবৰে কাম মোটামুটি এভৰেজ হয় চবৰে অলমষ্ট নিগেটিভ বা অপজিট এইখিনি বুজায় ৰিয়েক্ট ৰিপিটেশ্যনো বুজায় এইটো এটা মনত ৰাখিব লাগে কিছুমান শব্দ আমাক যেনে ৰিএপিয়েৰ এপিয়েৰ মানে দেখা দিয়া আকৌ যদি ছেকেণ্ড টাইম দেখা দিয়ে ৰি এপিয়েয়াৰ গতিকে ৰিটোৱে আকৌ ৰিপিটেশ্যনো বুজায় ঠিক তেনেকৈ আনটোৱে অপজিট বুজায় আন দু আননেচেচেৰী নেচেচেৰী মানে প্ৰয়োজনীয় আন মান আনটো আহি গ'লে অপ্ৰয়োজনীয় ননটোৱে অপজিট বুজায় মিছটোৱেও তেনেকৈ প্ৰায় অপজিট বুজায় এতিয়া মেল ফাংচন মেল কণ্ডাক্ট এইবিলাকে চব অপজিট বুজায় মিছলিড চ' এইখিনি হৈছে মেইন প্ৰিফিক্স আৰু ইয়াত যদি আমি আহোঁ ইয়াত আমি দেখিব পাম ছাফিক্সখিনি ইয়াত যদি আপোনালোকে মন কৰে দেখিব যে ইয়াত সাধাৰণতে ছাফিক্সবোৰ লগ লাগি ইয়াৰ ৱৰ্ডবিলাকৰ ধৰ্ম চেঞ্জ কৰে ধৰ্ম মানে কি ক'ব খুজিছোঁ তাৰ যিটো পাৰ্টছ অফ স্পীচ তাৰ নেচাৰটো সলনি কৰে এতিয়া যদি মই কওঁ কমফৰ্ট কমফৰ্ট ইজ এ নাউন কিন্তু কমফৰ্টৰ লগত এ বি এল ই লগ লাগি যোৱাৰ লগে লগে কমফৰ্টেবল কি হৈ গ'ল এডজেক্টিভ হৈ গ'লগৈ চ' নাউনটো এডজেক্টিভ কৰিবৰ কাৰণে বা এডভাৰ্ভ কৰিবৰ কাৰণে আমি ছাফিক্সবোৰ বেছিকৈ ব্যৱহাৰ কৰোঁ পর্ট পর্ট হয়ে গেল পর্টেবল এনুয়াল তারপর কমিক এই এ এএলে কি বুজালে ইয়াভা এডজেকটিভ করলে কমিক ইন্টালেকচুয়াল ইন্টালেক্ট ইন্টালেক্ট টু নাউন ইন্টালেকচুয়াল টু এডজেকটিভ ঠিক এডভার্ভ করবর বেশিক আমার কি লাগে এল ওয়াই যে ক্লিয়ের ক্লিয়ের মানে পরিষ্কার এইটো এটা এডজেক্টিভ হয় ক্লিয়াৰটো এডজেক্টিভ হয় ক্লিয়াৰলি বুলি ক'লে আকৌ এইটো হৈ যাব এডভাৰ্ব আপোনালোকে জানেই চাগে এডজেক্টিভবিলাকে নাউনৰ বিষয়ে ইনফৰ্মেশ্যন দিয়ে আৰু এডভাৰ্ববিলাকে ভাৰ্বৰ বিষয়ে যিবোৰে স্পষ্টকৈ কয় বা স্পেচিফিকলি কয় চ' উইকলি উইক মানে সপ্তাহ উইকলি মানে সপ্তাহিক গতিকে এইবোৰে হৈছে আপোনালোকৰ ই আৰ ই আৰ আমি জানো কম্পেৰিটিভ এডজেক্টিভবিলাকৰ কম্পেৰিটিভ ফৰ্ম ইউজ কৰিবৰ কাৰণে আমি ই আৰ ইউজ কৰোঁ আৰু ছুপাৰলেটিভ ফৰ্ম ইউজ কৰিবলৈ ই এছ টি ইউজ কৰোঁ ঠিক তেনেকৈ বিউটিফুল বিউটি শব্দটো হৈছে নাউন কিন্তু বিউটিফুল কোৱাৰ লগে লগে এইটো হৈ যাব এডজেক্টিভ কেয়াৰ কেয়াৰফুল ইবল ৰিভাৰ্চিবল টেৰিবল এইবিলাকো হৈ গৈছে আপোনালোকৰ এডজেক্টিভ হেপিলি লেজিলি হেপী হৈছে নাউন ফৰ্ম নাউন হেপী মানে সুখী চৰি এডজেক্টিভ হেপী মানে হৈছে সুখী সুখ হেপিলি মানে হৈছে সুখেৰে কৰা নহয় জানো গতিকে এই এনেকৈ ছাফিক্স বা প্ৰিফিক্সখিনি আমি আলোচনা কৰিব পাৰি এতিয়া কথা আহিল আপোনালোকৰ এক্সামত এম চি কিউ এক্সামবোৰত এইবোৰ আপোনালোকক কেনেকৈ টেষ্ট ল'ব এইবোৰৰ টেষ্ট আপোনালোকক এনেকৈ ল'ব যে আপোনাক এটা ৱৰ্ড দি দিব আৰু ৱৰ্ডটোৰ লগত কোনটো কাৰেক্ট প্ৰিফিক্স বা চাফিক্স আপোনাৰ তলত চাৰিটা অপশ্যন দিব আহক আমি দুটামান এম চিকিউ প্ৰেক্টিচ কৰো আহক কেইটামান এম চিকিউ আমি প্ৰিপেয়াৰ কৰি ৰাখিছো চাই লওঁ কেনেকৈ কৰিব লাগে কুৱেশ্যনবোৰ এনেকুৱা ধৰণৰ হ'ব চাপ ইজ এফ কোনটো শব্দৰ প্ৰিফিক্স হয় চাপ কেতিয়াবা আপোনাৰ প্ৰিফিক্সটো অপশ্যনত থাকিব পাৰে ৱৰ্ডটো কুৱেশ্যনত থাকিব পাৰে কেতিয়াবা কুৱেশ্যনত থাকিব পাৰে ৱৰ্ডকেইটা অপশ্যন হ'ব পাৰে যুধে সুদিবন এটা সুদিছে যে সাব ইজ এ প্রিফিক্স অফ কি স্ক্ৰাইব জিনিয়াস জিনিয়াস ডিকশন আৰু থেইজিম সো এই আটক সহজতাই মই কাৰণ সকলো সকল পৰিচিত শব্দ আজিকালি অবভিয়াসলি সাবস্ক্রাইব সাবস্ক্রাইব কোম কিন্তু সাবজিনিয়া সাব ডিকশন সাব কোনো ধৰণৰ শব্দ নাই ঠিক তে ফেস্টিভেলস আৰ এ গ্রেট টাইম ফৰ বাক্যটো কমপ্লিট কৰিব লাগে ফিল ইন দ্য ব্লেংকছ এতিয়া এই শব্দটো আধৰুৱা কৰি থকা দিছে ইয়াৰে তলৰ কোনোবা দুটা চাফিক্স অভিয়াছলি এইটো চাফিক্স হ'ব ছাফিক্স দুটা লগ লগালে বাক্যটো সম্পূৰ্ণ হ'ব এতিয়া কথাটো হ'ল তাৰ কাৰণে আমি জানিব লাগিব যে ইয়াত কি কি শব্দ খাপ খায় ফেষ্টিভেল শব্দটো ইয়াত নহ'ব ইয়াত হ'ব ফেষ্টিভিটি ফেষ্টিভিটি এণ্ড ফিষ্টিং ফেষ্টিভি ফেষ্টিভিটি মানে হৈছে উৎসৱত পালন কৰা কাৰ্যসমূহ আৰু ফিষ্টিং হৈছে আমি যিটো এই আহাৰ গ্ৰহণ কৰোঁ খানা ধৰি লওক আৰু যিকোনো উৎসৱত বিহুত যেনেকৈ উৰুকাত উৰুকাত যেনেকৈ খানা হয় সেইটোকে ফিষ্ট বুলি কয় আৰু খানা খোৱা কামটোক এক্টিভিটিটোক ফিষ্টিং বুলি কয় আৰু সেইফালৰ পৰা যদি চাওঁ আমি ইয়াৰ আনচাৰটো হ'ব ফেষ্টিভিটি এণ্ড ফেষ্টিভিটি এণ্ড ফিষ্টিং এইটো হ'ব সম্পূৰ্ণ ৱৰ্ডটো অপশ্যন থ্ৰী চাওক পিপল শ্বুড ডেপিক কাইণ্ড টুৱাৰ্ডছ ইচ আদাৰ মানুহে ইজনে আনজনৰ প্ৰতি কি দেখুৱাব লাগে বুলি কৈছে দয়ালু যিটো ভাৱ দয়ালু দয়ালু এইটো এটা এইটো আপোনাৰ আপুনি চেণ্টেঞ্চটো পঢ়ি প্ৰথম ডিচাইড কৰিব পাৰিব লাগিব যে ইয়াত এইটো নাউন হ'ব নে এডজেক্টিভ হ'ব এতিয়া মানুহৰ মাজত দয়ালু যিটো ভাৱ দয়াৰ যিটো ভাৱ দয়াৰ ভাৱটো হ'ব নাউন ছ' ইয়াত আনচাৰটো হ'ব কাইণ্ডনেছ কিন্তু মই তেওঁ যদি কয় যে সি প্লিজ কাইণ্ড ডেছ হেল্প মি ধৰি লওক এনেকুৱা এটা চেণ্টেঞ্চ দিলে যে প্লিজ কাইণ্ড ডেছ দিছে হেল্প মি তেতিয়া আমি কি লিখিম তেতিয়া আমি লিখিম কাইণ্ডলি প্লিজ কাইণ্ডলি হেল্প মি অনুগ্ৰহ কৰি মোক সহায় কৰক প্লিজ কাইন্ডলি হেল্প মি কিন্তু ইয়াদ কিন্তু মানুষের আনজনৰ প্ৰতি কাইন্ডনেস লাগে সো আনসারটো হব কি কাইন্ডনেস হ'ব অপচন সি সৰি অপচন বি কেন নম্বৰ 4 বিইং এডিকশন এডিক্টেড কি হব পাৰে বিইং এডিক্ট টু স্মার্টফোনক্রিজ দ্য রিস্ক অফ ব্লাইন্ডনেস এই আপনাদের পড়িলে বুঝিয়ে পাব বস্তু ব্লাইন্ডনেস ব্লাইণ্ডনেছ মানে সেই অন্ধ হোৱা হয়তো নাউন ফৰ্ম নেচ লাগিলে মনত ৰাখিব মই আগৰখিনিত চাগে মই ক'ব থাকি গৈছোঁ নেচ যেতিয়া লাগে এজ এ ছাফিক্স তেতিয়া সি নাউন বুজায় এটা যিকোনো এটা ৱৰ্ডৰ নাউন ফৰ্মটো বুজায় এতিয়া মই যদি কওঁ হেপী হেপীটো হৈছে এডজেক্টিভ হেপিনেছটো হৈছে নাউন ফ্ৰম হেপিনেছ মানে সুখত থকা যিটো অৱস্থা অৱস্থাৰ কথা বুজায় এতিয়া ব্লাইণ্ডনেছ মানে হৈছে অন্ধ হৈ থকা যিটো অৱস্থা তাক কয় ব্লাইণ্ডনেছ এতিয়া ইয়াত চাওঁ অপশ্যন কি হ'ব বিয়িং ব্লাইণ্ডেব এডিক্টেবল বিং এডিক্টেবল শব্দটো ইয়াত খাপ নাখাব আৰু এইফালেও আছে ইটি ব্লাইণ্ডিটি বুলি কোনো ধৰণৰ শব্দ নাই চ' এইটো মিছ বিং এডিক্টেড মিলিছেনে বিং এডিক্টেড টু স্মাৰ্টফোনছ কেন ইনক্ৰিজ দ্য ৰিস্ক অফ ব্লাইণ্ডনেছ চ' অপশ্যন বিং এডিকশ্যনটোও মই এবাৰ চাই লৈছোঁ বিং এডিকশ্যন টু স্মাৰ্টফোন এতিয়া কথাটো হ'ল বিয়িং যেতিয়া লিখোঁ আমি বিয়িঙৰ পিছত কেতিয়াও নাউন ফ্ৰম এডিকশ্যন নিলিখোঁ বিয়িং এডিক্টেডেই হয় বিয়িঙৰ পিছত সদায় আপোনাৰ এডজেক্টিভ ফৰ্মহে বা ভাৰ্বৰ পাছ পাৰ্টিচিপল ফৰ্মহে ব্যৱহাৰ হয় বিং এডিক্টেড গতিকে অপশ্যন হৈছে বি হুইচ ইজ নট চুইটেবল ফৰ দ্য ৱৰ্ড প্ৰিভেণ্ট তলত থকা চাৰিটাৰে কোনটো প্ৰিভেণ্টৰ লগত লগ নালাগে তাৰমানে ইয়াৰ তিনিটাৰে প্ৰিভেণ্টৰ লগত লগ লাগিব কোনোবা এটাহে প্ৰিভেণ্টৰ লগত নালাগে চাওক প্ৰথম ক'লোঁ প্ৰিভেণ্টেবল যিটোক আমি প্ৰিভেণ্ট কৰিব পাৰোঁ সেই বস্তুবিলাকক প্ৰিভেণ্ট শব্দটোৰ অৰ্থ হৈছে কি বাধা দিয়া যিবোৰ বস্তুক আমি বাধা দিব পাৰোঁ সেইবোৰ বস্তুক আমি কি বুলি ক'ব পাৰিম প্ৰিভেণ্টেবল প্ৰিভেণ্টিং বাধা দি থকা প্ৰিভেণ্টিং প্ৰিভেণ্টিভ বাধা দিয়া বস্তুবিলাক যিবিলাক বস্তুৱে বাধা দিয়ে প্ৰিভেণ্টিভ প্ৰিভেঞ্চিয়াছ বুলি কোনো ধৰণৰ শব্দ নাই ছ' অপশ্যন হ'ব কি প্ৰিভেঞ্চিয়াছ ইয়াত এইটো ফিল ইণ্ডা ব্লেংক নহয় এইটো হেৰি হয় যিয়ে নহওক অপশ্যন এনেও আপোনালোকে কাৰেক অপশ্যনত মাৰ্ক কৰিবহে লাগে চ' এনেকৈ প্ৰিফিক্স আৰু ছাফিক্সৰ কুৱেশ্যনবিলাক আহিব প্ৰিফিক্স আৰু ছাফিক্সবোৰ দেখাত বহুত সহজ যেন লাগে বা বুজাওঁতে বৰ টাইম নালাগে বহুত বস্তু নাই কিন্তু যেতিয়া এনেকৈ চেণ্টেঞ্চবোৰ দিব এম চি কিউবোৰ এইবোৰ কৰোঁতে কিন্তু কিছু নলেজ নলেজৰ প্ৰয়োজন হয় বিশেষকৈ চাফিক্সৰ ক্ষেত্ৰত কোনটো ভাৰ্ব ফৰ্ম হ'ব কোনটো একজেক্টিভ ফৰ্ম হ'ব কোনটো ভাৰ্বৰ পাছ পাৰ্টিচিপেল হ'ব কেতিয়া এল ৱাই লাগি এডভাৰ্ব হ'ব এই বস্তুখিনিৰ নলেজখিনি কিন্তু বহুত প্ৰয়োজন হয় ক্ৰিফিক্স আৰু ছাফিক্সৰ প্ৰব্লেমছখিনি চলিউচন মানে চল্ভ কৰোঁতে গতিকে এইখিনি থাকিল আজি আমাৰ ক্ৰিফিক্স আৰু ছাফিক্সৰ আলোচনা আপোনালোকে যদি ক্লাছটোৰ পৰা হেল্প মানে আপোনালোকৰ কিবা যদি লাভ হোৱা বুলি ভাবে তেতিয়াহ'লে প্লিজ আমাৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ